রাজ্যত অব্যাহত আছে বানৰ তাণ্ডৱ আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ ধেমাজি জিলাৰ যুটীয়া স্বাস্থ্যসেৱা সঞ্চালকালয়ৰ কাৰ্যালয়ত আৰু ইতিমধ্যে এনকেফেলাইটিছে এক জটিল ৰূপ ধাৰণ কৰিছে বুলি ক'ব লাগিব আৰু জিলাখনত ইতিমধ্যে ইয়াৰ পূৰ্বতেও আমি প্ৰতিবেদন উল্লেখ কৰিছিলোঁ যে এনকেফেলাইটিছত কেইবাগৰাকী লোক আক্ৰান্ত হৈছে আৰু বিভিন্নজনৰ কেইবাজন লোকৰ মৃত্যু হৈছিল আৰু বৰ্তমান এই এনকেফেলাইটিছৰ হাৰ কিদৰে বৃদ্ধি পাইছে আৰু এই মুহূৰ্তত আচলতে ৰাইজে কেনেধৰণে সজাগ হৈ থাকিব লাগিব সেই বিষয়ে আমি জানিবৰ কাৰণে যুটীয়া স্বাস্থ্য সঞ্চালকগৰাকী আছে সেৱা সঞ্চালকগৰাকী আমি তেখেতৰ পৰা জানিব চেষ্টা কৰিম আৰু তেওঁৰ পৰা পোনে পোনে জানিব চেষ্টা কৰিম যে এইবাৰ বৰ্তমানলৈকে এনকেফেলাইটিছত কিমান লোক আক্ৰান্ত হৈছে আৰু বৰ্তমান ইয়াৰ অৱস্থিতি কেনেকুৱা আৰু ৰাইজৰ প্ৰতি আপোনালোকক কেনেধৰণৰ আহ্বান আৰু স্বাস্থ্যকৰ্মীসকলৰ প্ৰতি কেনেধৰণে সজাগ হৈ আছে চাওক আমাৰ আপোনালোকে জানে যে মে জুন জুলাই এইকেইমাহত আমাৰ প্ৰত্যেক বছৰে আমাৰ বিশেষকৈ অসমত জাপানিজ এনকেফেলাইটিছ ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটে হৈ আছে আৰু এইটো বহুত বছৰৰ পৰা হৈ আছে যি নহওক আমাৰ আজি ডেটত যদি মই কওঁ আজি আমাৰ ধেমাজি জিলাত এতিয়ালৈকে আমি যিটো এ ই এছ আৰু জে ই মানে এ ই এছ বুলিয়ে কয় টোটেল কেছ হৈছে 36 আৰু এই 36 কেছৰ আপোনাৰ জে ই পজিটিভ হৈছে 3টা কি চৰি জে ই পজিটিভ হৈছে 16টা আৰু আপোনাৰ ইয়াৰ 3টা জে ই কেছ ইতিমধ্যে আমাৰ এ ই এছ আৰু জে ই ডেথ 3টা আছে আৰু জে ই ডেথ 2জন আৰু এ ই এছ এজন আমাৰ জে ই কেছৰ ডেথ কেইজন হৈছে আমি যোৱা 27/6/24 ৰূপা দলে তেওঁ 4 বছৰ বয়সৰ ছোৱালী তেওঁ বুঢ়ীসুটি জোনাই লাই মেকুৰী বুঢ়ীসুটি কাকত ছোৱালী সৰু ছোৱালী আৰু আমাৰ এজনী আৰু কণমানি ঢুকাইছে চেনেহী চিন্তে মাত্ৰ 9 মাহ 6 জুলাই মাহৰ 6/7/24 ধেমাজি হলিকুচি গাঁও গতিকে আমি আপোনালোকক জনাব পাৰোঁ যে এতিয়ালৈকে আমাৰ যি কেছ হৈছে টোটেল এ ই এছ হ'ল 36 জে ই পজিটিভ হৈছে 16টা আৰু এ ই এছৰ ডেথ হৈছে 1টা আৰু জে ই ডেথ 3টা আৰু আমাৰ ডেংগু কেছ হৈছে 3টা এতিয়ালৈকে আমি যদি চাওঁ আমাৰ কি কি ব্যৱস্থা লৈছোঁ তেতিয়া কম যে আমি ইতিমধ্যে 24,508 আমি ব্লাড স্লাইড লোৱা হৈছে আৰু আঁঠুৱা আমি ঔষধযুক্ত আঁঠুৱা ঔষধীকৰণ কৰা হৈছে 41,624 আৰু ফগিং কৰা হৈছে 27 আৰু আমি গোটেইখিনি মুঠতে 99,311 পপুলেশ্যন কভাৰ কৰা হৈছে আৰু ইয়াৰ হ'ল 99খন গাঁও আমি ইতিমধ্যে হৈছে আৰু এইখিনিতে আমি জনাই থওঁ যে আমাৰ এতিয়ালৈকে এইটো ইয়াতে মেলেৰিয়া পজিটিভ আমাৰ 5টা কেছ পাইছোঁ মেলেৰিয়া কেছ আৰু সেই 5টাই আমাৰ ইয়াৰ পৰা স্থানীয়ভাৱে নহয় যিহেতু এইবিলাক কৰ্মী বাহিৰৰ পৰা আহি পিনে গোগামুখী ইয়াত ওচৰত অঞ্চলত আছিলে তেওঁলোকৰ গাত ধৰা পৰিছে আৰু মই ইতিমধ্যে কৈছোঁ আপোনালোকে ইয়াৰ ব্যৱস্থাটো আমি সদায় একেটাই লৈয়ে আছোঁ আমি IEC আমাৰ হৈ আছে তাৰোপৰি আমাৰ PHCবিলাকত BPHCবিলাকত আমাৰ বিভিন্ন ধৰণৰ যিবোৰ VACND গাঁও সভা থাকে গাঁও সভাবিলাকত এখন সজাগকৰণ আমি মিটিং পাতে মিটিঙত মানুহক বুজাই দিয়ে যিহেতু মহৰ পৰা কেনেকৈ হাত আহিব লাগে কাৰণ মহ অকল এনকেফেলাইটিছ বা জাপানিজ এনকেফেলাইটিছেই নহয় কেইবাটাও বেমাৰ আছে আপোনাৰ মেলেৰিয়াও আছে জাপানিজ এ ই এছ সদৃশ ৰোগ জাপানিজ এনকেফেলাইটিছ ডেংগু আদি ফাইলিয়া আদিকৈ বিভিন্ন ৰোগ আছে গতিকে আমি মহৰ পৰা কেনেকৈ ৰক্ষা পাব পাৰি সেইটোৱে আমাৰ প্ৰথম আমি সদায় মানে মনত ৰাখিবলগীয়া এটা ষ্টেপ গতিকে মহ কেনেকৈ প্ৰতিকাৰ কৰে সেইটো আমি ইতিমধ্যে সকলোৱে জানে ঘৰ চাৰিওফালে চাফা তফা কৰিব লাগে ঘৰত জমা হৈ থকা পানী দিব নালাগে গধূলি বা হেৰি ধোঁৱা দিব লাগে আৰু জাপানিজ এনকেফেলাইটিছৰ কাৰণে আটাইতকৈ আচল হেৰিটো হ'ল ব্যক্তিগত যিখিনি ইণ্ডিভিজুৱেল প্ৰিকচন মানুহে ল'ব লাগে ধৰি লওক এতিয়া জাপানে এনকেফেলাইটিছ যিজন মহে বিয়পায় দিনতো কামোৰে গতিকে মানুহে বাৰীত খেতি পথাৰত কাম কৰোঁতে দীঘল হাত দীঘল শ্বাৰ্ট পিন্ধিব লাগে আৰু যিহেতু ঘৰৰ ওচৰতে গাহৰি চাহৰি বন্ধাটো অকণমান দূৰত ৰাখিব লাগে পাৰিলে গাহৰিবিলাক আঁঠুৱা ভিতৰত বেৰ মাৰি ৰাখিব লাগে গতিকে এইটো অতি কঠিন সময় ইতিমধ্যে আপোনালোকে গম পাইছে অসমৰ বিভিন্ন ঠাইত জাপানিজ এনকেফেলাইটিছ আজিয়ে এইবছৰ নহয় প্ৰতি বছৰে ইয়াৰ প্ৰভাৱটো বাঢ়ি আছে গতিকে আমাৰ কথা হ'ল কিন্তু আমি সজাগ হ'লে মানে আমাৰ সজাগ হ'লে আমি আমাৰ
কোনো আমাৰ আপদ বিপদ নহয় আৰু আমাৰ ফালৰ পৰা গোটেইখিনি আমি কাম কৰা হৈছে ঔষধি আঁঠুৱা ঔষধিখন আঁঠুৱা দিয়া হৈছে ধোঁৱা মোৱা হৈছে আমি মাইকিঙো গৈছোঁ চিঞৰ মানে মাইকতো এনাউন্স কৰিছোঁ তেনেকৈ 20 জেগাত আমি গৈছোঁ আমাৰ জিলাখনৰ ভিতৰত আৰু আপোনাৰ এনেই এই মুহূৰ্তত আচলতে আপোনালোকৰ হাতত যিখিনি ইয়াৰ প্ৰয়োজনীয় সমল যিখিনি আপোনালোকে ইয়াৰ সৈতে যুঁজিবৰ কাৰণে যিখিনি সামগ্ৰী কিমান পৰিমাণৰ মজুত আছে আপোনালোকৰ এইখিনি আমাৰ সম্পূৰ্ণ মজুত আছে আমাৰ যিটো আমাৰ ফগিঙৰ কাৰণে এটা দৰৱ লাগে যিটো আমাৰ মালাথিয়ন সেইটো আমাৰ সম্পূৰ্ণ মজুত আছেই তাৰপৰা আমাৰ ইয়াতে বিশেষকৈ বস্তু মজুতীকৰণতকৈ আমাৰ ইয়াত সজাগতাটো আমাৰ বেছি দৰকাৰ আৰু আমাৰ যথেষ্ট কৰ্মচাৰী আছে আমাৰ জিলাখনত আমাৰ বিভিন্ন চাব চেণ্টাৰ আছে এইচ ডব্লিউ চি আছে আৰু আমাৰ এম পি চি পি আছে সকলোতে আমাৰ ৱৰ্কাৰ সজাগ হৈ আছে গতিকে আমি ভাবোঁ আমি এটা নিৰ্দিষ্ট আমি আমি কণ্ট্ৰল কৰিব পাৰিম গতিকে এতিয়াও আমাৰ দুটা মাহ বাকী আছে জুলাই মাহটো আধা আছে আগষ্ট আছে গতিকে ছেপ্টেম্বৰলৈকে আমাৰ এই বেমাৰ যে প্ৰাদুৰ্ভাৱ থাকিব সেইটো নিশ্চিত